দেয়ালে একটা বড় স্কুল আছে, বড় স্কুলতে তাত পড়েছিলো। আৰু তাৰপাছত নৰেন দেয়া স্কুলত আহিলো, চৌহত্তৰ চনত ভৰ্তি দিলোঁ। আৰু চৌহত্তৰ চনত ইয়াত আহি পেলাই আমাৰ প্ৰথম প্ৰিন্সিপাল আছিলে নিৰ্মল কুমাৰ বসু। আৰু তেখেতৰ পৰা ক্লাছ এইটোৱে আৰম্ভণি কৰিছিলোঁ। আৰু মোৰ কলেজৰ লগৰীয়া যিবিলাক আছে সবকে মই এতিয়া মনত কৰিছোঁ, মই সবকে ক'লোঁ যে আপোনালোকে আহক কলেজত, এডমিটৰ নাম যদিও কোনো অহা নাই, বাকী মই কলেজ দিনত মনত কৰি পেলাই মোৰ লগৰীয়াবিলাক সদায় চাওঁ মই যে ৰেলৰ ওপৰত বহি পেলাই নিজে ধান্দাবাজি কৰে স্কুলত ওচৰত হোটেল এটা আছিলে, মোক কয় যে আন্দোলন আন্দোলন। আৰু পূৰ্ণে যিবিলাক এক্স ষ্টুডেণ্ট আছিলে টিচাৰ ৰেগিং কৰিছিলোঁ, তো মই ঈশ্বৰ আশীৰ্বাদে কেতিয়াবা ৰেগিঙৰ চক্ৰণ কৰা নাই, কৰা নাই আগৰো কোনো কৰা নাই, একেবাৰে ভাগে ভাগ। আজিকালিতো চিষ্টেমটো উঠি গ'ল, কিন্তু